Hello students, welcome to my YouTube channel. Hokuluke ABU channel assamishle swagatam janaisu. Aji tumalokor majot moi samaj bigyanor 3 number khondo tu anisu karon e 3 number khondo jetu tumalokor ase rajniti aru arthoti bigyan ei tu khondor pra tumalokor kuntu chapter pra kiman markor prosno katibo 1 markor prosno keta katibo ba long question keta katibo hobihe khondorke ei tu video joriyote tumalokok dekhuai jabole chesta korim ছাত্র ছাত্রীসকল অলরেডি মই তোমালোকক সমাজ বিজ্ঞানৰ প্ৰথম খণ্ড যেটো আছে ইতিহাস আৰু যেটো তৃতীয় খণ্ড আছে ভূগোল এই দুয়োটাৰ পৰা কোনটো চেপ্টাৰ পৰা কিমান মার্কছৰ প্ৰশ্ন কাটিব সুন্দৰকে দেখাই দিছো তোমালোকক যদি তোমালোকৰ এই দুটা খণ্ডৰ প্ৰথম দুটা খণ্ডৰ ভিডিঅ' তোমালোকক লাগে তেন্তে তোমালোকে ডেসক্রিপশনত যাবা লিংক দিয়া আছে তোমালোকে লিংকটোত ক্লিক কৰিলে এই দুটা ভিডিঅ' তোমালোকে পাই যাবা গতিকে ইতিহাস আৰু ভূগোলৰ পৰা মই তোমালোকক অলরেডি কোনটো চেপ্টাৰ পৰা কিমান মার্কছৰ প্ৰশ্ন কাটিব দেখুৱাই দিছো আজি তোমালোকক দেখুৱাই যাম 3 নম্বৰ খণ্ড যেটো আছে ৰাজনীতি আৰু অৰ্থনীতি বিজ্ঞান এটোৰ পৰা এটোৰ কোনটো চেপ্টাৰ পৰা কিমান মার্কছৰ প্ৰশ্ন কাটিব সুন্দৰকে দেখুৱাই যাবলৈ চেষ্টা কৰিম গতিকে তোমালোকে ভিডিওটো সম্পূৰ্ণ চাই কেবা আৰু যদি আমাৰ চেনেলটো ততনকৈ আছে তেতিয়াহলে চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটো এটা লাইক কৰি দিবা তোমালোকৰ ৰাজনীতি আৰু অৰ্থনীতি বিজ্ঞানৰ প্ৰথম অধ্যায়টো হৈছে ভাৰতীয় গণতন্ত্ৰ টোটেল ইয়াৰ পৰা প্ৰশ্ন কাটিব 5 1 মার্ক কাটিব দুটা 3 মার্ক কাটিব এটা এটো চ্যাপ্টারৰ পৰা ভাৰতীয় গণতন্ত্ৰৰ পৰা 1 মার্ক দুটা কাটিব 3 মার্ক এটা কাটিব টোটাল 5 মার্কৰ প্ৰশ্ন এটো চ্যাপ্টারৰ পৰা কাটিব গটিকে তোমালোকৰ ভালদৰে প্ৰেক্টিছ কৰিব লাগিব তেতিয়াহে তোমালোকে মার্কেটা উঠাব পাৰিবা আৰু টিপিছৰ আহিছে তোমালোকৰ আন্তৰ্জাতিক সংস্থা ৰাষ্ট্ৰসংঘ আৰু অনলাইন দ্বিতীয় অধ্যায় ইয়াৰ পৰা টোটেলি মার্ক থাকিব তোমালোকৰ 5 1 মার্কৰ 5টা প্ৰশ্ন ইয়াৰ পৰা কাটিব লং কোৱেশ্চন এটো চেপ্টাৰৰ পৰা নাকাটে আন্তৰ্জাতিক সংস্থা ৰাষ্ট্ৰসংঘ আৰু অন্যান্য ইয়াৰ পৰা তোমালোকৰ 1 মার্কৰ প্ৰশ্ন 5টাই কাটিব 2 মার্কৰ প্ৰশ্ন নাকাটে 3 মার্কৰ প্ৰশ্ন নাকাটে 4 মার্কৰ প্ৰশ্ন নাকাটে 5 মার্কৰ প্ৰশ্ন ইয়াৰ পৰা নাকাটে টোটেল 1 মার্কৰ প্ৰশ্নই 5টা কাটিব হলে ভিএছএ টাইপত আৰু বিএছএ টাইপ নহলে এমচিকিউ এই দুটা টাইপতে পাঁচটা প্রশ্ন তোমালোকর এটো চ্যাপ্টারৰ পৰা কাটিব আন্তর্জাতিক সংস্থা ৰাষ্ট্ৰসংঘ আৰু অন্যান্য পিছত তোমালোকৰ আহিছে আহিব মুদ্ৰা বেংক ব্যৱস্থা মুদ্ৰা আৰু বেংক ব্যৱস্থা এটো চ্যাপ্টারৰ পৰাও 1 মার্কৰ 5টা কাটিব লং কোৱেশ্চন ইয়াৰ পৰা নাকাটিব 1 মার্কৰ 5টা প্ৰশ্ন ইয়াৰ পৰা কাটিব এমচিকিউ ভিএছএ টাইপ দুটা মিলাই পেলাই ইয়াৰ পৰা প্ৰশ্ন কাটিব মুদ্ৰা আৰু বেংক ব্যৱস্থাৰ পৰা গতিকে তোমালোকৰ ভালদৰে প্ৰেক্টিছ কৰিব লাগিব তোমালোকে ভালদৰে পঢ়িব লাগিব তেতিয়াহে পাঁচটা প্ৰশ্ন তোমালোকে লিখিব পাৰিবা ইয়াৰ পৰা তাৰপিছত তোমালোকৰ আৰু এটা অধ্যায় আছে শেষৰ অধ্যায়টো তোমালোকে চাই লোৱা শেষৰ অধ্যায়টো হৈছে অৰ্থনৈতিক উন্নয়ন অৰ্থনৈতিক উন্নয়ন এইটো যি চেপ্টাৰটো আছে এই চেপ্টাৰৰ পৰাও 1 মাৰ্কৰ 5টাই কাটিব লং কোৱেশ্যন এইটোৰ পৰা নাকাটে গতিকে তোমালোকে দেখা মতে এইটো খণ্ডৰ 4টা অধ্যায় আছে গতিকে 4টা অধ্যায়ৰ পৰা টোটেলি 3টা শেষৰ 3টা অধ্যায়ৰ পৰাই 15টা প্ৰশ্ন কাটিব এমচিকিউ সৰি এমচিকিউ আৰু ভিএছএ টাইপ 1 মার্কৰ 15টা প্ৰশ্ন কাটিব 3টা অধ্যায়ৰ পৰা মানে 5 5কে আৰু প্ৰথম যি অধ্যায় আছিল তাৰ পৰা 1 মার্কৰ 2টা কাটিব আৰু 3 মার্কৰ এটা প্ৰশ্ন কাটিব গতিকে ছাত্ৰ-ছাত্ৰীসকল অৰ্থনৈতিক উন্নয়নৰ পৰা তোমালোকে ভালদৰে প্ৰেক্টিছ কৰিব লাগিব ইয়াৰ পৰা 1 মার্কৰ 5টা প্ৰশ্ন কাটিব তোমালোকে ভালদৰে পঢ়িবা ছাত্ৰ-ছাত্ৰীসকল এই যি খণ্ডটো তোমালোকৰ আছিল অলৰেডি মই দেখুৱাই দিলোঁ এটোৰ পৰা আৰু ইতিহাস ভূগোল যি দুটা অধ্যায় আছিল এই দুটা অধ্যায়ৰ পৰা মই তোমালোকক দেখুৱাই দিছোঁ কোনটো চেপ্টাৰৰ পৰা কিমান মাৰ্কছৰ প্ৰশ্ন কাটিব আৰু এই দুটাৰ ভিডিঅ' যদি তোমালোকৰ লাগে তেন্তে ডেছক্ৰিপশ্যনত যোৱাৰ পাছত তোমালোকে লিংক দি থৈছোঁ মই লিংকটোত ক্লিক কৰিলে তোমালোকে দেখিবলৈ পাবা এই দুটা ভিডিঅ' চ' আজি এইখিনিতেই সমাপ্ত কৰিলোঁ ধন্যবাদ